Hello everybody, welcome to my channel. তো কেনেকুৱা খবৰ আপোনালোকৰ? আজি মই আপোনালোকক দেখুৱাম কেৰেলাৰ শাক পাচলিৰ পৰা লৈ পাণ তামোলৰ পৰা লৈ ফল মূলৰ পৰা লৈ আৰু মাছ শুকান মাছ সব দেখুৱাম আপোনালোকক। চাই থাকক তেন্তে ভিডিঅ'টো লাষ্টলৈকে। এইটো কি বনাই আছে গম পাইছেনে? এইটো আপোনাৰ বনাই আছে বানানা চিপছ। এইটোতো আমাৰ অসমত নবনায়, কেৰেলাত কিন্তু নিজৰ হাতেৰে বনায় মানুহে। লগতে খাব পাব আপুনি গৰম গৰম। চাই থাকক কেনেকৈ বনায়। এইবিলাক চাওক, কল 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 কিমান ৰকমৰ কল আছে চাওক ইয়াত। আপুনি কলৰ দোকানত সোমালে কলেই দেখা পাব খালি। আৰু ৰ'ব এইটো কি বুলি আহিছে? এইটো হ'ল পাণ। অকল অসমতে নহয়, কেৰেলাতো পাব আপুনি। পাণ পাব, তামোল পাব। এই চাওক তামোলৰ বস্তাটো চাওক তামোলৰ বস্তাটো দেখিছেনে? এইবিলাক অসমৰ পৰাই যায় চাগে, নাজানো, কিন্তু কেৰেলাতো তামোল গছ আছে। আৰু এইটো চাওক কি মাছ, ৰঙা ৰঙা মাছ। কিন্তু এটা কথা দেই, এইবিলাক সাগৰীয়া মাছ হয়, কিন্তু ভেৰাইটিজ মাছ, বেলেগ মাছ পোৱা যায় ইয়াত। মই কৈছোঁ ন আপোনালোকক, চালিয়া মাছ পোৱা যায়। আৰু মাছৰ দাম বহুত সস্তা, যিহেতু সাগৰখন ওচৰতে আছে সেইকাৰণে। চাওক মাছবিলাক চাওকচোন। এইটো চাওক ইমান ডাঙৰ মাছৰ মাথা। কোনোবাই মাছৰ মাথা খাই ভাল পায়নে? যদি পায় তেনেহ'লে কেৰেলাত আহিব পাৰিব, ডাঙৰ ডাঙৰ মাছৰ মাথা খাব পাৰিব। এয়া চাওক, সৰুৰ পৰা মাছলৈ পৰা ডাঙৰ মাছলৈকে পোৱা যায়। মজা মজা। এতিয়া আহিলোঁ শুকান মাছত। চাওকচোন কিমান শুকান মাছ আছে, মানে চব ৰকমৰে শুকান মাছ আছে। যোনে শুকান মাছ খাই ভাল পায় তেওঁলোকৰ কাৰণে বৰ মজা। চাওকচোন কিমান ৰকমৰ, বাপৰে বাপ, ইমান গাল শুকান মাছ। যিসকলে শুকান মাছ খাই ভাল পায় তেওঁলোকৰ কাৰণে মজা। আৰু এই আমাৰ বাবুলৈ চাওক কি খাই আছে, আম টেঙা। আচলতে আম টেঙাটো খাই বৰ মজা লাগে দেই। কেৰেলাৰ আম টেঙাটো অলপ খাবলৈ মজা, অলপ বেলেগ সোৱাদৰ। তো বন্ধুসকল আজিলৈ ইমানখিনিয়ে। যদি ভিডিঅ'টো ভাল লাগিছে লাইক কৰি দিয়ক, শ্বেয়াৰ কৰি দিয়ক এণ্ড ছাবস্ক্ৰাইব কৰি দিয়ক।